মই যেনেকুৱা নহওক তাইক মই নিজৰ কৰি ল'মে। নয়না তোমাৰ প্ৰেয়সী, নয়না হয় তাই নহ'লে মোৰ একো নচলে। ইয়াতকৈ বেদনা নাই আৰু? নাই, একো নাই। চকুৰ পানী ওলাইছে তোমাৰ? ওলাব, একো নোলাব। মোক 2,00,000 টকা দি আৰু নয়নাক লৈ যা। এইটো কি কথা হ'ল? কারণ মই এটা ফিল্ম ইন্ডাস্ট্রিত মই কাম করো, ফিল্ম ইন্ডাস্ট্রি মানুষ প্রত্যেকটা মানুষ গম পায়। মোক যদি এরেস্টও করে এই বিষয় মই রাজি আছো। তোমার নয়নার কারণে তুমি সকলো সাজু? আর সকলো সাজু। সম্মান তো বহুত ডাঙর বস্তু হয়, সম্মান 20,00,000 টকা দিলেও কিনব না পাই। কিন্তু এটা মই দেখো নয়নার লগত মোর এনেকুয়া সম্পর্ক আছিল বা মই তাইক তো এরিব নোৱাৰোৱে। এটো সাপোজ উদাহরণ, মই তাইক মই সারা জীবন মই এৰিব নোৱাৰো। কারণ সঁচাকে ভাল পোৱাৰ পিছত সঁচা ভাল পোৱা প্রেমিকজনেহে গম পায়, বেলেগর যদি হেই কৰি লৈ লয় তেতিয়া হয় মই তাইক তো এৰিব নোৱাৰোৱে। তাইক মই যেনেকুৱা নহওক তাইক মই নিজৰ কৰি ল'মে। নয়না তোমাৰ প্ৰেয়সী, নয়না হয় তাই নহলে মোৰ একো নচলে। এক নম্বৰ কথা, আধৰা মোৰ, আধৰা মানে বহুত আধৰাই হয়। কিন্তু নয়নাক কোনোবাই লৈ আহিছে তোমাৰ? কোন কোনে লৈ আহিছে? প্ৰাঞ্জল শইকীয়া কৰ হাজৰ বৰপল্লাৰ, হাজৰ বৰপল্লা কিবা মন্ত্ৰ মন্ত্ৰ মানে কিবা কৰিছে আৰু লৈ আহিছে। সি 10 দিনৰ চিনাকি অ হিল লগত প্ৰাঞ্জল শইকীয়া, সিহঁতৰ ভায়েকৰ নাম অনন্ত শইকীয়া আৰু এটা ভায়েকৰ নাম উৎপল শইকীয়া আৰু ডাঙাৰটোৰ নাম সিদ্ধাৰ্থ শইকীয়া। বদমাছিটো কোনে কৰিছে? বদমাছিটো কোনে কৰিছে? প্ৰাঞ্জল শইকীয়া কৰিছে বদমাছি। তোমাৰ প্ৰেমক কাঢ়ি লৈ আহিছে? কাঢ়ি লৈ আহিছে। আৰু সিহঁতৰ ঘৰৰ মানুহ, নয়নাহঁতৰ ঘৰৰ মানুহ চাপৰ্টত আছে। কাৰণ কিয় চাপৰ্টত আছে? কাৰণ নয়না সিহঁতৰ দেউতাকৰ সন্তান নহয়। আচ্ছা, সেইবিলাক বেলেগৰ হয়, সেইবিলাক বেলেগ বেলেগৰ কথা। কিন্তু নয়না অবিহনে তুমি জীয়াই থাকিব নোৱাৰা নেকি? মই নোৱাৰো, মই নোৱাৰো। পাগল সঁচা ভাল পোৱাক কোনো হেৰাব নোৱাৰে। মই নোৱাৰো। সেইকাৰণে তুমি থানাত আহিছা? হয়, সেইকাৰণে মই থানাত আহিছোঁ। মই এজাহাৰ দিম। আৰু যদি মোক যদি থানাই যদি কিবা যদি মোক যদি হেৰি কৰে, মোক যদি এৰেষ্টো কৰে এই বিষয়, মই ৰাজি আছোঁ। তাৰমানে নয়নাৰ কাৰণে তুমি সকলো সাজু? আৰু সকলো সাজু, অকল এই গ্ৰেপ্তাৰে নহয়, মোক যদি কোনোবা যদি কিবা প্ৰুফ দেখাব পাৰে মোৰ ভুল আছে বুলি, তেতিয়া মই নিজে থানাত আহিম, উপস্থিত হ'ম। মোক কোনো ধৰণৰ পুলিচে বিচাৰিব নালাগে। কিন্তু তেওঁ 2,00,000 টকা বিচাৰিছে? ই মোক 2,00,000 টকা বিচাৰি মতন কি নয়না বিক্ৰী কৰিব বিচাৰিছে তোমাৰ তাত? মোৰ তাত 2,00,000 টকা। আপোনালোকক মেছেজবিলাক গোটেইখিনি মই দেখাই দিছোঁ আৰু আপোনালোকে মেছেজবিলাক চাই মতন আপোনালোকে কি বুজিছে সেইটো মই গম নাপাওঁ। কিন্তু সেইটো কথা মই গম পাওঁ, কাৰণ যদি নয়নাক যদি লাগে সি মোৰ পৰা 2,00,000 টকা মোক বিচাৰিছে মেছেজৰ তোমাৰ মোৰ ওপৰত, তাৰমানে বিক্ৰী কৰিব, তাৰমানে সেইটো বিক্ৰী কৰাই হ'ল ন? এয়াই প্ৰেম জানো, এয়াই প্ৰেম জানো। কি হৈছে কি হোৱা নাই? নিজৰ প্ৰেম নাম মই গম পোৱা নাই। কিন্তু সি মোক যোৱাকালি মোক মেছেজ কৰিম তো কৈছে কি মোক 2,00,000 টকা দি আৰু নয়নাক লৈ যা। এইটো কি কথা হ'ল? যদি তই যদি ভালে পাইছিলি, তই যদি তাইক যদি বিয়া কৰাই নিছিলি, তেতিয়াহ'লে তই মোক 2,00,000 টকা দাবী কৰিব লগা তোৰ অধিকাৰ ক'ত পালিবে? সেইকাৰণে তুমি থানাত আহিছা? হ্যাঁ, সেইকাৰণে মই থানাত আহিছোঁ। কি থানা? থানাত এই কয়া থানা যোনখন আছে এফআইআৰ মই লিখি আছে FIR, আৰু FIR মই সেইমতেই লিখিছোঁ। কাৰণ মোৰ পৰা যিখিনি পইচা মোৰ বৰবাদ কৰিছে আৰু যিখিনি মোক দাবী কৰিছে সেই মেছেজ পৰ্যন্ত মই গোটেইখিনি থানাত দি দিছোঁ। আৰু সেই এগেইনষ্টে থানা যি একশ্যন লয় আমি ৰাজি আছোঁ। তুমি প্ৰেম কৰি অলপ জ্বালা পাইছা যিটো দেখিছোঁ? জ্বালা নহয়, বহুত জ্বালা পাইছোঁ। আৰু কিন্তু সন্মান গৈছে, কাৰণ মই এটা ফিল্ম ইণ্ডাষ্ট্ৰিত মই কাম কৰোঁ, ফিল্ম ইণ্ডাষ্ট্ৰিত মানুহ প্ৰত্যেকটা মানুহ গম পায়। তোমাৰ নয়নাই হৃদয় ভাঙিছে? নয়নাই হৃদয় ভাঙি দিছে তোমাৰ? পূৰা একদম। খাব দিয়া নাই, খুব দিয়া নাই? একদম কৈছোঁ আপোনাক, মই শেষ কৰি দিছে ন জীৱন? একদম শেষ কৰি নহয়, একদম বৰবাদ কৰি দিছে। ঘৰৰ লগত সম্পৰ্ক বন্ধ কৰিছে, ঘৰৰ লগত নিজৰ বাইদেউৰ লগত সম্পৰ্ক বন্ধ কৰিছে, নিজৰ মাৰ লগত সম্পৰ্ক বন্ধ কৰিছে। ইয়াতকৈ বেদনা নাই আৰু? নাই, একো নাই। কাৰণ মই থানাত আহিব লগা মোৰ নাই, একো। চকুৰ পানী ওলাইছে আজি? গম পাইছে, আজি চকুৰ পানী। মই থানাত আহিব লগা মোৰ একোৱেই নাই। চকুৰ পানী ওলাইছে তোমাৰ? ওলাব, একো নোলাব। কাৰণ সন্মানটো মানুহৰ বহুত ডাঙৰ বস্তু হয়।